বন্ধুসকল, স্বাগতম জনাইছো মোৰ এই নতুন ভিডিঅ'টোত। আজি আপোনালোকে ভিডিঅ'টোত জনাম যে যিটো আসাম পুলিচৰ ৰিক্ৰুইটমেণ্ট ওলাইছে ইউ বি আৰু এম বিৰ বাবে 2018ৰ ৰিক্ৰুইটমেণ্ট হয়। তো জাষ্ট আপোনালোকক কিবা প্ৰব্লেমৰ বাবে 2019ত আকৌ ওলাইছে। তো আজি তাৰ বিষয়ে জনাম কেনেকৈ ষ্টেপ বাই ষ্টেপ আবেদন কৰিব লাগে। তো ইয়াত যেতিয়া আপোনালোকে অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব তেতিয়া এনেকুৱা এটা লিংক পাব য'ত আপোনালোকে ফাৰ্ষ্ট 2 নম্বৰ ঘৰটোত এনেদৰে থাকিব য'ত অনলাইন এপ্লিকেশ্যন পৰ্টেল লাইফ নাই বুলি থাকিব। ততত ঘৰটোত চাব ক্লিক হিয়াৰ টু এপ্লাই বুলি আছে, তাতে ক্লিক কৰিব এনেকুৱা এটা ইণ্টাৰফেচ পাব। নেক্সট এটা ইণ্টাৰফেচ পাই যাব য'ত আপোনালোকক অনলাইন আবেদনৰ বাবে ফাৰ্ষ্ট অফ অল ৰেজিষ্ট্ৰেশ্যনো কৰিব লাগিব। ইয়াত ওপৰত ৰঙা আখৰে ৰেখা আছে যে এটা লাইন এটা অহা যোৱা কৰিছে য'ত লিখা আছে যিসকল কেণ্ডিডেটে আগতে এই ৰিক্ৰুইটমেণ্টত এপ্লাই কৰিছিল। মন কৰিব এই ৰিক্ৰুইটমেণ্টটো 2018ৰ হয়, ইয়াত 2018 বুলি লিখাই আছে। তো 2018ত যিসকলে নেকি এই ৰিক্ৰুইটমেণ্টৰ এপ্লাই কৰিছিল তেওঁলোকে পুনৰাই আবেদন কৰাৰ প্ৰয়োজন নাই। লগতে যিসকলে নেকি তেতিয়া আবেদন কৰা নাছিল এতিয়া বৰ্তমান আবেদন কৰা নাই, তো তেওঁলোকৰ বাবে এই ভিডিঅ'টো আৰু তেওঁলোকেহে এপ্লাই কৰিব পাৰিব। ফাৰ্ষ্ট নম্বৰ ওৱান অপশ্যনত কি কৰিব আপোনালোকে, যিটো এণ্টাৰ ইয়াৰ মোবাইল নাম্বাৰ, ইয়াত আপোনালোকে ভেলিড মোবাইল নাম্বাৰ পুট কৰিব। লগতে যিটো মোবাইল নাম্বাৰ আপোনালোকৰ লগত আছে যাতে মেছ অ'টিপি এটা যাব যাৰ জৰিয়তে আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰিব। তো কোনো অ'টিপিটো যাতে কালেক্ট কৰোঁতে কোনো ধৰণৰ প্ৰব্লেম হয় তাৰ বাবে খেয়াল ৰাখিব। গতিকে নিজৰ হাতত থকা মোবাইল নাম্বাৰটো দি দিব, অৰ্থাৎ পাৰ্চনেল মোবাইল নাম্বাৰটো ইয়াত 10 ডিজিট মোবাইল নাম্বাৰটো টাইপ কৰি আপোনালোকে চেণ্ড অ'টিপিত ক্লিক কৰি দিব। ফাৰ্ষ্ট অফ অল মই টাইপ কৰি লৈছোঁ। তো চাওক, এতিয়া যেতিয়া আপোনালোকে মোবাইল নাম্বাৰটো টাইপ কৰিব ইয়াত চেণ্ড অ'টিপিত মৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব য'ত আপোনালোকৰ মোবাইল নাম্বাৰত যোৱা যিটো অ'টিপি সেই অ'টিপিটো আপোনালোকক টাইপ কৰিব দিছে। চাওক, কিছুমান নাম্বাৰত কেতিয়াবা অ'টিপিটো যোৱা লেট কৰে। চ' আপোনালোকে কি কৰিব, যেতিয়া যদি আপোনালোকৰ ডেফিনেটলি মেক্সিমাম ল'ৰা ছোৱালীৰে ডাবল ডাবল নাম্বাৰ থাকে, তো আপোনালোকে কি কৰিব, এই দুটা দুটাৰ নাম্বাৰ যিকোনো এটা মোবাইল নাম্বাৰ হ'ব ট্ৰাই কৰি চাব, কাৰণ তেতিয়া বেলেগ নাম্বাৰ নাযাব পাৰে। তো ইয়াত যেতিয়া অ'টিপিটো আহিব ছাবমিট কৰি দিব অ'টিপিটো টাইপ কৰাৰ পিছত। যদি অ'টিপিটো কাৰেক্ট আছে তেতিয়াহ'লে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হ'ব, অৰ্থাৎ নেক্সট ফেজটো আহি যাব য'ত আপোনালোকে আপোনালোকৰ যিখিনি ডিটেইলছখিনি ফিল আপ কৰিব লাগিব। ফাৰ্ষ্ট অপশ্যন আছে আপোনালোকৰ পাৰ্চনেল ডিটেইলছখিনি ফিল আপ কৰিব লাগিব য'ত আপোনালোকৰ নিজৰ নাম, ফাৰ্ষ্ট নেম, ইয়াত চাওক নিজৰ নেমটো 3টা ভাগত ভাগ কৰা আছে, ইয়াত কনফিউজ নহ'ব। ফাৰ্ষ্ট নেমত আপোনালোকৰ অকল নিজৰ নামটো লিখিব, মিডল নেমত যদি আপোনালোকৰ নিজৰ নাম আৰু উপাধিৰ মাজত যদি কিবা মিডল নেম থাকে, ফৰ এক্সাম্পল মোৰ নামটো ফ্ৰিগু বৰুৱা, কিন্তু যদি কোনোবাই কুমাৰ লিখিব পাৰে মাজত ভৃগু কুমাৰ বৰুৱা এনেদৰে, তো কুমাৰটো ইয়াত আহিব, বা কিছুমানে কান্ত লিখে কান্তটো ইয়াত আহিব, আৰু বাকী যিটো উপাধি লাষ্ট নেমত গুচি যাব। তো মই এবাৰ দেখুৱাই দিছোঁ আপোনালোকক। তো চাওক মই কেনেদৰে টাইপ কৰিছোঁ, যাৰ নামটো লিখিছোঁ দিলৱৰ আৰু ইয়াত কোনো ধৰণৰ মিডল নেম নাই, ডাইৰেক্টলি উপাধিটো লিখিছোঁ হুছেইন বুলি। তো নেক্সট আমি যিটো ফাদাৰ্ছ নেম লিখিম, ফাদাৰ্ছ নেমটো দি দিছোঁ আপোনালোকক তাহাৰ। ইয়াত ডাইৰেক্টলি ফাদাৰ্ছ নেমত কোনো ধৰণৰ স্পেচ হেৰি কৰিব নালাগে, ডাইৰেক্টলি তাহাৰ যিটো দেউতাৰ নাম ডাইৰেক্টলি লিখিলে হ'ল, ইয়াত বেলেগ বেলেগকৈ লিখাৰ দৰকাৰ নাই, তাহাৰ আলী উপাধিটো হৈ গ'ল। নেক্সট আপোনালোকে জেণ্ডাৰটো ছিলেক্ট কৰিব, কনফিউজ নহ'ব, দেউতাৰ জেণ্ডাৰ নহয়, ইয়াত নিজৰ ছিলেক্টটো নিজৰ জেণ্ডাৰটো ছিলেক্ট কৰিব মেইন। তাৰপিছত আহি গ'ল আপোনালোকৰ ৰিলিজন, আপুনি হিন্দু ধৰ্ম কি হয় ছিলেক্ট কৰিব, ইছলাম যদি হয় ইছলাম ছিলেক্ট কৰিব। নেক্সট কাষ্ট, চাওক ইয়াত ডাইৰেক্টলি জেনেৰেল বুলি দিয়া আছে, বাট কেতিয়াবা কিছুমান ৰিকুৱাৰমেণ্টত আনৰিজাৰ্ভ বুলি থাকে, অৰ্থাৎ আনৰিজাৰ্ভ মানে জেনেৰেল কেটেগৰি আৰু ৰিজাৰ্ভ মানে হ'ল বাকী এম অ' বি চি বা এছ টি আছে, ভালদৰে ছিলেক্ট কৰিব। ইয়াত এইচ মানে হ'ল হিলছ এৰিয়াৰ পৰা বিলং কৰা যিখিনি নেকি এছ টি আছে, আৰু পি মানে হ'ল যিখিনি নেকি প্লেন এৰিয়াৰ পৰা বিলং কৰা এছ টি কেটেগৰি আছে তেওঁ ছিলেক্ট কৰিব। তো ইয়াত জেনেৰেল ছিলেক্ট কৰি দিছোঁ যিহেতু ইছলাম কেটেগৰি হয়। তো ইয়াত ট্ৰেইনড হোমগাৰ্ড, আপোনালোকে আগতে হোমগাৰ্ডত কৰিছিল নেকি এনেকুৱা কিবা এক্সপিৰিয়েঞ্চ আছে যদি আছে দিব, ইয়াত আৰু নোৱাই যদি নো দি দিব, ইয়াত কোনো ধৰণৰ নাই। নেক্সট আহি গ'ল ৱেডাৰ ছাৰ্ভ এজ এছ পি অ' ৰেজিষ্টাৰ এজ এফ পি অ', তো আগতে এনেকুৱা কিবা কৰিছিল নেকি সুধিছে, যদি নাই নো দি দিব আপোনালোকে। তো নেক্সট আহি গ'ল আপোনালোকৰ ডেট অফ বাৰ্থৰ অপশ্যন, তো ডেট অফ বাৰ্থত আপোনালোকে কি কৰিব, ইয়াত ডাইৰেক্টলি ক্লিক কৰি দিব, তেতিয়া এখন কেলেণ্ডাৰ আহি যাব। তো চাওক কেলেণ্ডাৰ কেতিয়াবা অলপ শ্ল' হয় কাৰণ আপোনালোকৰ নেটৱৰ্ক স্পীড বা কেতিয়াবা ছাৰ্ভাৰ প্ৰব্লেমৰ বাবে আপোনালোকৰ যিখন কেলেণ্ডাৰ শ্ব' কৰিব কিন্তু তাতে ডেট বাৰ্থ বা চন নেদেখুৱায়। তো ভালদৰে অলপ টাই কৰি ৰিট্ৰাই কৰিলে হৈ যাব। তো ইয়াত ফাৰ্ষ্ট অফ অল আমি চনটো ছিলেক্ট কৰিম যিটো দিয়া আছে বাৰ্থ ডেট 1999। তো ভালদৰে চাই ল'ব আপোনালোকে কিমান দিয়া আছে, ওপৰত যাব য'ত 1999 পালোঁ। তাৰপিছত মান্থটো ছিলেক্ট কৰিম, মান্থটো হ'ব ফেব্ৰুৱাৰী, আৰু আপোনাৰ নিজৰ ডেট অফ বাৰ্থটো চাই ল'ব। তাৰপিছত ডেটটো থাকিব আপোনাৰ 15 যাৰ এপ্লাই কৰি দিছোঁ মই, তো তাৰ চাব অট'মেটিকেলি আপোনালোকৰ এজ কাৰেক্টৰিটো অট'মেটিকেলি আহি যাব, ফিল আপ কৰাৰ দৰকাৰ নাই। ফোন নাম্বাৰটো আপোনালোকে অলৰেডি যিটো ৰেজিষ্ট্ৰেশ্যনৰ সময়ত দিছিল আহি গৈছে। তো ইমেইল এড্ৰেছ ইয়াত অপশ্যনেল বুলি আছে, যদি আপোনালোকৰ ইমেইল আইডি নাই তেতিয়াহ'লে দিয়াৰ প্ৰয়োজন নাই, যদি আছে দি দিয়ক কাৰণ কেতিয়াবা প্ৰয়োজন হ'ব পাৰে, বাট ইয়াত অপশ্যনেল দি আছে, নাথাকিলে নাই প্ৰয়োজন নাই ইমেইল এটা কম্পালচৰি নহয়। নেক্সট পাৰ্মানেণ্ট এড্ৰেছ, ইয়াত আপোনালোকে ভিলেজখন ফিল আপ কৰিব যদি আপোনালোকে গাঁও এৰিয়াৰ পৰা বিলং কৰে। নেক্সট যদি আপোনালোকে চিটি
থাকে, গুৱাহাটী ছোৱালী যদি থাকে চিটি দিব, যদি কোনোবা টাউন এলেকাত থাকে টাউনখন এণ্টাৰ কৰিব। পোষ্ট অফিচ, আপোনালোকৰ যিখন পোষ্ট অফিচ চিলেক্ট কৰিব, ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিব, ইয়াত অলৰেডি চিলেক্টেড আছে, ইয়াত চিলেক্ট কৰিলে হ'ল কোনখন ডিষ্ট্ৰিক্টত আপোনালোকৰ ঘৰ। তাৰপিছত আহি গ'ল আপোনালোকৰ পুলিচ ষ্টেচন, ইয়াত পুলিচ ষ্টেচন ডিষ্ট্ৰিক্টখন চিলেক্ট কৰাৰ লগে লগে চাওক, মই দেখাই দিছোঁ বৰপেটা যদি চিলেক্ট কৰি দিওঁ মই ডিষ্ট্ৰিক্ট, ইয়াত অট'মেটিকলি বৰপেটা আণ্ডাৰত কিমানবিলাক পুলিচ ষ্টেচন আছে আহি গ'ল। ত' ভালদৰে চিলেক্ট কৰিব, ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিলে পুলিচ ষ্টেচন আহি যাব। নেক্সট পিনক'ড, ইয়াত 6-digit পিনক'ডটো টাইপ কৰিব। ত' চাওক, যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ, যদি আপোনালোকৰ এই পাৰ্মানেণ্ট এড্ৰেছ আৰু যদি প্ৰেজেণ্ট এড্ৰেছ যদি চেম হয়, তেতিয়াহ'লে ইয়াত ক্লিক চিন দি দিওঁ, তেতিয়া অট'মেটিকলি গোটেই ওপৰত টাইপ কৰা গোটেইখিনি ইনফৰ্মেশ্যন ইয়াত আহি যাব। তো এইখিনি হৈ গ'ল, মই ফিল আপ কৰি দিছোঁ বাৰু আপোনালোকক। তো চাওক, মই প্ৰেজেণ্ট এড্ৰেছটো ফিল আপ কৰি দিছোঁ, য'ত আপোনালোকে কেপিটেল হ'বলৈ গোটেইবিলাক কেপিটেল আহি যাব। তো যেতিয়া আপোনালোকে এই যিটো টিক চিন আছে, টিক চিন কৰাৰ লগে লগে অট'মেটিকলি আহি যাব, আহি যাব মানে তলত আহি নাযায়, জাষ্ট আপোনালোকৰ চেম যদি হয় দি দিব। নেক্সট আহি গ'লে আপোনালোকৰ একাডেমিক আৰু আদাৰ ডিটেইলছ ফিল আপ কৰিব লাগিব, য'ত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বা কলেজ নেম, এইবিলাক এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছখিনি ফিল আপ কৰিব লাগিব। ফাৰ্ষ্ট, হায়েষ্ট এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা সুধিছে, অৰ্থাৎ বৰ্তমান আপুনি পঢ়ি থকাৰ হায়েষ্ট কোৱালিফিকেশ্যন কি হয়। আপোনালোকে যদি বৰ্তমান হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, তেতিয়াহ'লে হায়াৰ ছেকেণ্ডেৰী দি দিব। যদি বৰ্তমান গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, অৰ্থাৎ হায়েষ্ট আৰু বৰ্তমান ৰিচেণ্টলি কি কমপ্লিট কৰিছে সেইটো দি দিব। যদি মেট্ৰিক পাছ কৰিছে মেট্ৰিক দিব, যদি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে হাই ছেকেণ্ডেৰী, কাৰণ এই ল'ৰাজনে হাই ছেকেণ্ডেৰী পাছ কৰিছে, তো হাই ছেকেণ্ডেৰী দি দিছোঁ। নেক্সট, এণ্টাৰ অফ দ্য কলেজ স্কুল, ইয়াত যিখন হায়েষ্ট কোৱালিফিকেশ্যন, অৰ্থাৎ আপোনালোকে ওপৰত যিটো চিলেক্ট কৰিছে, তলত সেই ক'ৰ পৰা হাই ছেকেণ্ডেৰী পাছ কৰিছে বা ক'ৰ পৰা মেট্ৰিক পাছ কৰিছে, এই স্কুল বা কলেজখনৰ নাম এই ঘৰটোত ফিল আপ কৰি দিব। তো চাওক, যিটো হায়েষ্ট কোৱালিফিকেশ্যন ইতিমধ্যে চিলেক্ট কৰি দিছোঁ, অৰ্থাৎ 12 লিখি দিছোঁ। তাৰপিছত এণ্টাৰ কলেজ নেম, কলেজ নেমখন লিখি দিব আপোনালোকৰ ফুল কলেজ নেমখন বা স্কুল নেমটো। তাৰপিছত ডিপ্ল'মা, যদি আপোনালোকৰ কোনো ধৰণৰ ডিপ্ল'মা ধৰণৰ আই টি আই বা কিবা ধৰণৰ আছে, যদি ইয়াত একবছৰীয়া কৰিছে নে দুই বছৰীয়া কৰিছে নে তাতকৈ 3 বছৰ 6 মাহ কেনেকুৱা কৰিছে চিলেক্ট আছে, আৰু যদি নাই তেতিয়াহ'লে নন অপশ্যনত ক্লিক কৰি দিব। নেক্সট আহি গ'ল ডিপ্ল'মা বা ডিগ্ৰী কোৰ্চ, যদি আপোনালোকে কম্পিউটাৰ এপ্লিকেশ্যন বা নেটৱৰ্কিঙত যদি আপোনালোকে ডিপ্ল'মা ডিগ্ৰী আছে, তেতিয়াহ'লে চিলেক্ট কৰিব, যদি নাই নন অপশ্যনত দি দিব। ইয়াত মিনিমাম 6 মান্থৰ কোৰ্চ আছে কম্পিউটাৰৰ, তো ইয়াত যদি আছে দি দিব, যদি নাই তেতিয়াহ'লে নন অপশ্যনত ক্লিক কৰি দিব। নেক্সট আহি গ'ল চিলেক্ট ইয়ৰ প্ৰিফাৰেবল পোষ্ট, আপোনালোকে কোনটো পোষ্টৰ বাবে আবেদন কৰিব বিচাৰে। চাওক, যিসকলে নেকি মেট্ৰিক পাছ কৰিছে তেওঁলোকৰ বাবে হ'ল কনষ্টেবল আৰ্ম বেটছৰ বাবে, আৰু যিসকলে নেকি হাই ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব আন আৰ্ম বেটছৰ বাবে, আৰু অৰ্থাৎ দুটাৰ বাবে। তো মেট্ৰিক পাছ কৰিলে অকল এইটো পোষ্টৰ বাবে এপ্লিকেবল হ'ব, যদি হাই ছেকেণ্ডেৰী পাছ কৰে এই দুটা পোষ্টৰ বাবে এপ্লিকেবল হ'ব। যিহেতু এই ল'ৰাজনে হাই ছেকেণ্ডেৰী পাছ কৰিছে, তো ইয়াত বুট দ্য পোষ্ট লিখি দিছোঁ। ইয়াত এন চি চি চিলেক্ট কৰিব, যদি নেশ্যনেল ক্ৰেডিট নেশ্যনেল ক্ৰেডিট কাৰ্ড নাকি এন চি চি চাৰ্টিফিকেট যদি আছে তেতিয়াহ'লে চিলেক্ট কৰিব, নাই যদি ন' অপশ্যনত ক্লিক কৰি দিব। নেক্সট, এন চি চি বি চাৰ্টিফিকেট আছে যদি আছে, যদি নাই যদি ন' অপশ্যনত ক্লিক কৰি দিব। চি চাৰ্টিফিকেট ন', কাৰণ এন চি চি 3খন চাৰ্টিফিকেট থাকে। নেক্সট, স্পৰ্টছ, আপোনালোকৰ স্পৰ্টছত কিবা লেভেল আছিল নেকি, ষ্টেট লেভেল বা নেশ্যনেল লেভেল বা ইণ্টাৰনেশ্যনেল লেভেলত কিবা যদি চাৰ্টিফিকেট আছে তেতিয়াহ'লে দি দিব, যদি নাই তেতিয়াহ'লে নন অপশ্যনত ক্লিক কৰি দিব। নেক্সট আহি গ'ল পোষ্ট ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ, ইয়াত আপোনালোকে যিহেতু দুটা এপ্লাই কৰিছিল, তো ইয়াৰ বাবে কোনটো প্ৰথম প্ৰিফাৰেঞ্চ দিব, অৰ্থাৎ দুটা ওলাইছে আৰ্ম বেটচ ইউ বি আৰু এ বি, তো যিহেতু হাই ছেকেণ্ডেৰী পাছটো ইউ বিৰ বাবে হয়, তো ইয়াত মই ইউ বিটো ফাৰ্ষ্ট অপশ্যন ক্লিক কৰি দিছোঁ, আৰু যিহেতু এইটো ছেকেণ্ড অট'মেটিকলি আহি যাব, যিটো কনষ্টেবল আৰ্ম বেটচ এটা থাকিল দুটাৰ ভিতৰত। তো ইয়াত আহি গ'ল নেক্সট, আমাৰ ডকুমেণ্ট আৰু ফটো আপলোড কৰিব লাগিব। ডকুমেণ্ট কি কি আছে, পাছপৰ্ট ফটো লাগিব, তাৰপিছত ছিগনেচাৰ লাগিব, আৰু এজ প্ৰুফ হিচাপত আপোনালোকৰ এইচ এছ এল চি যিখন এডমিট কাৰ্ড আছে সেইখন লাগিব, লগতে পাছ চাৰ্টিফিকেট অফ হায়েষ্ট কোৱালিফিকেশ্যন, আপোনালোকে হাই ছেকেণ্ডেৰী পাছ চাৰ্টিফিকেট হাই ছেকেণ্ডেৰী পাছ চাৰ্টখন দি দিব, যিহেতু ইয়াত জেনেৰেল হয়, তো জেনেৰেলৰ কাষ্ট চাৰ্টিফিকেটকো চিলেক্ট নাথাকিব, আৰু লগতে যিহেতু ওপৰত এক্সপিৰিয়েঞ্চ কোনো ধৰণৰ নাই বা এইবিলাকত নো নো দিছোঁ ৰেজিষ্ট্ৰেশ্যনৰ ফৰ্ম ফিল আপৰ সময়ত, তো ইয়াত চিলেক্ট নাথাকে। তো ভালদৰে চিলেক্ট কৰিব। তো ফাৰ্ষ্ট অফ অল মই কৈ দিছোঁ যিখন নেকি আপোনালোকৰ ফটো থাকিব, ইয়াত নাম্বাৰ 1 পাছপৰ্ট চাইজ ফটো আপলোড কৰিম। তো ফাৰ্ষ্ট অফ অল আপোনালোকে কি কৰিব, চ'ৰ্চ ফাইলত গুচি যাব, চ'ৰ্চ ফাইলত গুচি যোৱাৰ লগত ফাইলত ক্লিক কৰিব য'ত আপোনালোকৰ ইমেজটো ক্লিক থাকে, তাৰপিছত গেলাৰীত অপশ্যনত গুচি যাব য'ত আপোনালোকৰ ইয়াত স্নেপচিটত সোমাই থৈ দিয়া আছে যিখন এইখন ফটো। নেক্সট আহি গ'ল ইয়াত যিখন ফটোৰ চাইজ হ'ব লাগিব আপোনালোকৰ 20-50 KB ভিতৰত হ'ব লাগিব। নেক্সট আমি ছিগনেচাৰটো আপলোড কৰিম, ছিগনেচাৰটো ইয়াত ডাইৰেক্টলি চিলেক্ট কৰি দিব বাৰু আপোনালোকক, মই জাষ্ট স্কিপ কৰি দেখুৱাই দিছোঁ। তাৰপিছত যিখিনি নেকি আপোনালোকৰ ছিগনেচাৰ থাকিব, ছিগনেচাৰটো সকলোবিলাক আপলোড হোৱাৰ পিছত আপোনালোকে ডাইৰেক্টলি কি কৰি দিব, যে এবাৰ মন কৰি দিছোঁ আপোনালোকক, ডাইৰেক্টলি কৰি দিছোঁ যিখিনি নেকি আপোনালোকৰ ছিগনেচাৰ
আপোনালোকৰ যিখন নম্বৰ ওৱানত পাছপৰ্ট ফটো, পাছপৰ্ট ফটো চিগনেচ ফাইলটো চাইজটো হ'ব লাগিব 15 KB to 50 KB ভিতৰত, চিগনেচাৰৰ চাইজটো হ'ব লাগিব 4 KB to 20 KB, নেক্সট বাকী যিখিনি নেকি এজ প্ৰুফ হওক বা বাকী যিমানবিলাক নেকি ডকুমেণ্টছ আছে তলত আপলোড কৰিব পাৰিব আপোনালোকৰ 80 to 100 KB ভিতৰত যদি হয় তেতিয়াহ'লে আপলোড কৰিব পাৰিব, যদি ঠিক আছে তেতিয়াহ'লে ডাইৰেক্টলি সকলোবিলাক কৰি আপোনালোকে কি কৰিব প্ৰিভিউ এণ্ড ছাবমিট অপশ্যনত ক্লিক কৰি দিব। চাওক প্ৰিভিউ এণ্ড ছাবমিট অপশ্যনত ক্লিক কৰিলে আৰম্ভণিৰ পৰা একদম লাষ্টলৈকে সকলোবিলাক ডিটেইলছ থাকিব, তো ভালদৰে আপোনালোকে চিলেক্ট কৰি ল'ব য'ত ইয়াত থাকিব আপ ফটোগ্ৰাফ চিগনেচাৰ, ফটোগ্ৰাফ চিগনেচাৰ থাকিব, সকলোবিলাক থাকিব যেনেকৈ থাকিব, ইয়াত সুধিছে যিখিনি ডকুমেণ্টছ আপোনালোকে আপলোড কৰিছে সকলোবিলাক থাকিব, যদি সকলোবিলাক ঠিকে আছে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্টলি ইয়াত অপশ্যন এটা আছে ফাইনেল ছাবমিট অপশ্যন, যদি ঠিক নাই তেতিয়াহ'লে ক্লোজ অপশ্যনত ক্লিক কৰি বাকীখিনি ঠিক কৰি দিয়ক, তো ইয়াত ডাইৰেক্টলি ফাইনেল ছাবমিটত আপোনালোকে ক্লিক কৰি দিয়ক, তো ক্লিক কৰোঁতে ধ্যান ৰাখিব যে কোনো ধৰণৰ ৰিফ্ৰেছ বটনত ক্লিক কৰি দিব যদি আপোনালোকৰ ৰিলোড অপশ্যন আহে। তো চাওক এটা ইম্পৰ্টেণ্ট কথা, যদি আপোনালোকৰ নেটটো অলপ শ্ল' হয় তো অলপ সময় ল'ব, তো অলপ সময় ল'ব কাৰণ সময় মানে কি আৰু ৱেইট কৰিব অলপ যাতে এপ্লিকেশ্যনখন ভালদৰে ছাবমিট হয়, আৰু মন কৰিব কোনো ধৰণৰ ৰিফ্ৰেছ অপশ্যন টিপি না যাতে নিটিপে। তো যেতিয়া ছাবমিশ্যন লৈ থাকিব তাতে আপোনালোকৰ লাষ্টত ফাইনেল ছাবমিট হোৱাৰ পিছত তাৰ আপোনালোকৰ আপোনালোকৰ একনলেজমেণ্ট এখন ডাউনলোড হ'ব য'ত আপোনালোকৰ এপ্লিকেশ্যন আইডি নম্বৰটো থাকিব, লগতে কেণ্ডিডেটৰ কিছুমান ডিটেইলছ থাকিব, তো এনেদৰে হৈ যাব আপোনালোকৰ ফাইনেল ছাবমিশ্যন। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, ধন্যবাদ।